মোৰ নাম শ্ৰী বিজিত মাৰ্টি। ঘৰ কোন জেগাত? জৰাগুৰি। জৰাগুৰি। তুমি পাচলি বেপাৰ কৰা? কেতিয়া আহা তুমি? সপ্তাহত এদিন আহা। আৰু লগত কোন আহে তোমাৰ? ভাইটি আহে। তুমি এনেকৈ বজাৰ কৰি আছা? মা আছে নাই? দেউতা আছে? মা দেউতা কিবা কৰে নেকি? দেউতাই কামলৈ যায়, মায়ে? তোমালোকৰ ল'ৰা ছোৱালী কেইটা? পাঁচটা। তোমালোক, তুমি কি ডাঙৰ নে সৰু? দুই নম্বৰ। তোমালোকে এই যিহেতু এই চাইকেলখনত বস্তু লৈ আহিছা, কষ্ট কষ্ট হৈছে নহয় জানো? দেউতাই তোমালোকক বাধা দিছে নেকি? নাই দিয়া। তোমালোকে এনেকৈ বিক্ৰী কৰি আহিছা, পঢ়ি আছা নাই তুমি? কোন শ্ৰেণী? ছিক্সত পঢ়ি আছা? ভাইটি? ফ'ৰত পঢ়ি আছে। আজি দেওবাৰ, সেইকাৰণে আহিছা? দেওবাৰে সদায় আহা নেকি? সদায় আহা। তাৰপিছত তুমি স্কুল যোৱা, ক'ত পঢ়া তুমি? মইনো কি ক'ম, প্ৰত্যেক সপ্তাহে সিহঁতি বজাৰলৈ আহে, আহি ধৰা শাক পাচলি ওচৰ চুবুৰীয়াৰ পৰা কিনি আনে, কিনি আনি বিকি মেলি ঘৰৰ তেল নিমখ নিজৰ দৈনন্দিন যিখিনি লাগে লিখা পঢ়া সামগ্ৰী সেইখিনি আৰু যোগাৰ কৰি লৈ যায় সপ্তাহ দিনলৈ। আকৌ সপ্তাহ দিন পাৰ হৈ যায়, আকৌ ৰবিবাৰ আহিয়ে যায়, আকৌ নেক্সট সেইদে আহে স্কুলৰ পৰা আহি আৰু বস্তু বাহানি গোটাই লৈ আহে স্কুলৰ ওচৰ চুবুৰীয়াই দিয়ে গোটাই মেলি সহায় কৰে ধৰক, আৰু সেইমতেই বেপাৰ কৰি আৰু চলি আছে খাই আছে আৰু, কাকনো কি ক'বা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।